এইটো কিমান বাবু ফুলিয়া হয় না নহয় তো কেই টকা খরচ হল এক চামচ কি চেনি আৰু আধা পেকেট শ্যাম্পুৰ পানী পানী নহয় জানো এতিয়া ইয়াত কিয় ইমানবোৰ বাবু স্প্ৰে পুৰিবতো সকলোৱে পাৰিব বা আজি দেখোনো তোমালোকেও পাৰিব ইয়াৰ ভিতৰৰ বিজ্ঞানটো হ'ল পানীৰ কণিকাবিলাকৰ মাজত অলপ আগতে কৈছোৱেই পৃষ্ঠতান থাকে টান মানে টানাব পিঠিৰ কণিকাবিলাকত ইটো কণিকা সিটো কণিকা টানি থাকে মই